নমস্কাৰ, মোৰ চেনেলটোলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি মই মানি প্লেণ্টটোৰ ওপৰত এটা ভিডিঅ' বনাম। দেখিছে মই মডেলটো কেনেকৈ ওলাই থৈ দিছোঁ, আপোনালোকে দেখিয়ে পাইছে মই কি বনাব বিচাৰিছোঁ। আৰু এই মানি প্লেণ্টটোৰ পৰা কেয়াৰ কেইটামান মই কৈ দিম, আৰু ইয়াক কেনেধৰণে ডেক'ৰেশ্যন কৰিব পাৰি আৰু ক'ত থ'লে ভাল দেখিব তাৰ কেইটামান মই আপোনালোকক কৈ দিম। আপোনালোকে যাতে শেষলৈকে ভিডিঅ'টো চাব আৰু তেতিয়া আপোনালোকে কেয়াৰটো জানিব কোৱাটো শুনিব পাৰিব ন। চ' আজি মই কেনেকৈ এইটো কৰিম এতিয়া দেখাম আপোনালোকক। ফাৰ্ষ্টত মই এইটো অলৰেডি বনাই থোৱা আছিলে,